কা আন্দোলনৰ সময়ৰ কথা কাৰ সমৰ্থক এজন আৰএছএছ নেতাই ফেচবুকত নিজৰ এখন পোষ্টাৰ লৈ থকা ফটো আপলোড কৰিলে য'ত লিখা আছিল জয়া এখন বুলি তেওঁ দাবী কৰিলে বুকুৰ তেজেৰে লিখিলো জয়া এখন সকৰ কুকুৰা বেপাৰীয়ে ৰহস্য উদ্ঘাটন কৰিলে আৰএছএছৰ নেতাই মোৰ পৰা চিৰিঞ্জত ব্ৰয়লাৰৰ তেজ লৈ গৈছিল সেই তেজেৰে জয়া এখন বুলি কাগজত লিখি তেওঁ বুকুৰ তেজেৰে পোষ্টাৰ লিখা বুলি কৈছে এয়াই সম্প্ৰতি একাংশ আৰএছএছ নেতাৰ স্বৰূপ আচৰিত নহ'ব জালনোটৰ দৰে অসমত সম্প্ৰতি উজান উঠিছে নকল স্বয়ংসেৱকৰ শুনিলে হতবাক হ'ব আৰএছএছৰ সক্ৰিয় কেদাৰ বুলিয়েই নিজৰ চিনাকি দিয়া লোক এতিয়া হৈ পৰিছে কংগ্ৰেছৰ দালাল আৰএছএছৰ সপক্ষে ফেচবুকত এডৰা লিখি বহুতেই তেওঁৰ দৰেই হিন্দুত্বৰ প্ৰতি অনুৰাগ ব্যক্ত কৰিছে তথাপি হিন্দুত্বৰ কথা কোৱা লোকে যি কাম কৰিছে সেয়া আপুনি কল্পনাও কৰিব নোৱাৰে ভুল হ'ব পাৰে পিছে আৰএছএছৰ পুৰণি কেদাৰে নিজা আদৰ্শ বাহাল ৰাখিছে কিন্তু অসমত বিজেপি ৰাজ প্ৰতিষ্ঠা হোৱাৰ পিছত আৰএছএছৰ বখন পিন্ধা নেতা সম্প্ৰতি হৈ পৰিছে নেতাৰ চামচা কেতিয়াবা কংগ্ৰেছৰ ভ্ৰষ্ট নেতাক তথ্য যোগান ধৰি অথবা কেতিয়াবা চাকৰিৰ নামত দালালি কৰি তেওঁলোকে দুপইচা অৰ্জন কৰিছে গতিকে এতিয়া গেৰুৱা বসন পিন্ধিলেই কাকো সহজে বিশ্বাস নকৰিব আগেয়ে সংঘৰ নামেই নুশুনা নেতাই ভেহ সলনি কৰাৰ বিষয়ে আমি প্ৰকাশ কৰিম নিউজ ডেস্ক ৰিপৰ্ট বাৰ্তা এনী